स्वागतम जानाइछो मई मनिकाय मोर चेनेलर आन एटी रेसिपी लै आजि मय आपोनालोकलै मिक्स डाल तरकार एटा रेसिपी आगबहाइछो इयात मय कोनो मसला ब्यवहार करा नाय रेसिपीटु तेनेय सिम्पल एनेकय खाबलै टेस्टी हय आहकसन तेंते रेसिपीटुर माजलै आहुं मिक्स डाल तरकार कारणे मय एक पुआ मिक्स डालि तियाइ थैसिलु एया कुकारत बहाइछो एतिया मय एगिलासर जुखारे एया पानी दि लसु अंदाज मते एया मय निमख दि लसु एतिया मय कुकारर खाफरखन मारि गेसत पाति दिम एया गेसत पाति दि एतिया तीनटा सिटि अहालै आमी बाच्छाम एया मय एटा बिलाही काटि लसु आरो एटा डांगर आकारर पियाज खुरु खुरु कय काटि ललु आदा नहरुर पेस्ट एक चामच करिसु आरो मान धनिया पात दुखिला आदा खुरु खुरु कय काटि लसु नहरु दुफुटाव मय खुरु खुरु कय एया काटि लसु अकनमान पासपुरन কেঁচা জলকীয়া দুটা লছো আৰু তেজপাত মই তিনি খিলা লছো কেৰাহীটো গৰম হোৱাত এয়া মিঠাতেলখিনি দি ললোঁ আৰু তেলখিনি গৰম হোৱাত কাটি থোৱা পিঁয়াজখিনিও দি ললোঁ এয়া ৰঙচুৱা হোৱালৈকে মই এনেদৰে ফ্ৰাই কৰি আছোঁ আৰু তেজপাত কেইখিলাও দি ললোঁ জলকীয়া দুটাও দি ললোঁ লগতে পাঁচফোৰণখিনিও দিলোঁ এয়া আদা নহৰু কাটি থোৱা টুকুৰাকেইটাও দিছোঁ এনেদৰে ফ্ৰাই কৰাৰ পিছত মই কাটি থোৱা বিলাহীখিনিও এয়া দি ললোঁ বিলাহীখিনি গলি যোৱালৈকে এনেদৰে মই কম চিমত ফ্ৰাই কৰি থাকিম লগতে আদা নহৰু পেষ্টো দি ললোঁ এয়া মই হালধি পাউডাৰখিনিও দি ললোঁ আপোনালোকে ইয়াত জিৰা পাউডাৰ আৰু গৰম মছলা পাউডাৰো ব্যৱহাৰ কৰিব পাৰে মই কিন্তু কৰা নাই এনেকৈও খাবলৈ টেষ্টি হয় এয়া বইল কৰি থোৱা মিক্স দালিখিনি ইয়াত তেল মাৰি দিলোঁ অলপ সময় উতলাৰ পাছত এয়া শেষত মই মান ধনিয়াৰ পাতকেইটাও মিহিকৈ কাটি দি ললোঁ এয়া আমাৰ মিক্স ডাল তৰকা ৰেডি হৈ গ'ল ভাত বা ৰুটিৰ সৈতে পৰিৱেশন কৰিব পাৰে আৰু আপোনালোকেও ট্ৰাই কৰিব কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব